हेलो फ्रेंड्स, वेलकम टू आसामीज एडुकेटर। অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে আহিছে ভাল খবৰ। যিসকলে হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছে আৰু যিসকলে বিএ পাছ কৰিছে তেওঁলোকৰ কাৰণে আহিছে এটা নতুন স্কলাৰশ্বিপ। ফ্ৰেণ্ডসকল, এই স্কলাৰশ্বিপটো প্ৰদান কৰা হ'ব ডাইৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন অসমৰ তৰফৰ পৰা। আৰু এই স্কলাৰশ্বিপত যিসকল হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছে তেওঁলোকে মাহেকত 300 টাকাকৈ পাব, আৰু যিসকলে বিএ পাছ কৰিছে তেওঁলোকে মাহেকত 500 টাকাকৈ পাব। ইয়াৰ উপৰি ইয়াত আৰু দুটা স্কলাৰশ্বিপৰ কথা কোৱা হৈছে। ইয়াত মাইনৰিটি ষ্টুডেণ্টসকলৰ কাৰণে, যিসকল মাইনৰিটি কমিউনিটিত ছাত্ৰ ছাত্ৰী আছে ছোৱালীসকলৰ কাৰণে, ইয়াত মাইনৰিটি ষ্টুডেণ্ট লেভেলৰ ছোৱালীসকলে পাব 6000 টকাকৈ, আৰু পি জি লেভেলৰ কাৰণে পাব 10000 টকা। ইয়াৰ পিছত আৰু এটা স্কলাৰশ্বিপ, যিসকলে পি এইচ ডি, এম ফিল, এল এল এম কৰি আছে তেওঁলোকৰ বাবে আকৌ আহিছে আৰু এটা স্কলাৰশ্বিপ। তেওঁলোকে পি এইচ ডিৰ কাৰণে প্ৰতি মাহে পাই পাব, যিসকলে পি এইচ ডি কৰি আছে 1000 টকাকৈ। ইয়াৰ পিছত এম ফিলৰ কাৰণে পাব 700 টকাকৈ, আৰু পি জি এল এল এমৰ কাৰণে পাব 500 টকাকৈ। এই তিনিটা স্কলাৰশ্বিপৰ বিষয়ে আপোনালোকক ডিটেইলছ জনাম, আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া কেনেকৈ আবেদন কৰিব, গতিকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব সকলোখিনি জানিবলৈ। তেনেহ'লে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুবান্ধৱসকল, এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিবলৈ হ'লে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব, আৰু ইয়াত আপোনালোকে এই যিটো ৱেবছাইটৰ নাম দি আছে www.directorateofhighereducation.assam.gov.in এই ৱেবছাইটত গৈ আপোনালোকে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব লাগিব। ইয়াত যিসকলে হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছে, ইয়াত মেৰিট ৱাইজ তেওঁলোকে যিসকলে মিনিমাম 60% আছে হায়াৰ ছেকেণ্ডাৰী পাছ কৰি আৰ্টছত, আৰ্টছ, ছায়েন্স, কমাৰ্চ যিকোনো ষ্ট্ৰীমত পৰি আছে তেওঁলোকে আবেদন কৰিব পাৰিব। 60% হ'লে আবেদন কৰিব পাৰিব। তেওঁলোকে যিসকলে বি এড পঢ়ি আছে আৰ্টছ, ছায়েন্স, কমাৰ্চ যিকোনো ষ্ট্ৰীমত, তেওঁলোকে পাব 300 টকাকৈ, আৰু যিসকলে পষ্ট গ্ৰেজুৱেশ্যন কৰি আছে তেওঁলোকে 500 টকাকৈ মাহত পাই থাকিব। তো জেনেৰেল কণ্ডিশ্যন অফ এলিজিবিলিটি হ'ব লাগিব 60% হায়াৰ ছেকেণ্ডাৰীত পাছ কৰা পোৱা হ'ব লাগিব, যিটো যদি তেওঁলোকে ডিগ্ৰীত পঢ়ি আছে, আৰু যদি পষ্ট গ্ৰেজুৱেশ্যন কৰি আছে তেনেহ'লে আকৌ ডিগ্ৰীত তেওঁলোকে 60% পোৱা হ'ব লাগিব। তো যিসকলে জেনেৰেল ডিগ্ৰী পঢ়ি আছে তেওঁলোকেও, আৰু মাষ্টাৰ্ছ কৰি আছে আৰ্টছ, ছায়েন্স, কমাৰ্চ এনি ডিচিপ্লিনত, তেওঁলোক ছেশ্যন 2020-22 এই ছেশ্যনটোত কৰি আছে তেওঁলোক এলিজিবল হয়। 2 নম্বৰ অপশ্যনটোৰ পৰা আপোনালোকে চাব পাৰে। তো ইয়াত চাব পাৰে 3 নম্বৰটোত দিয়া আছে, ষ্টুডেণ্ট মাষ্ট বি এ ডমিচাইল অফ আছাম, পি আৰ চি ডকুমেণ্ট মেণ্ডেটৰী। তো পি আৰ চি ডকুমেণ্টটো ইয়াত মেণ্ডেটৰী কৰি দিছে, তো আপোনালোকে পি আৰ চি বনাব লাগিব এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিবলৈ। ইয়াৰ উপৰি ষ্টুডেণ্টসকলৰ ভেলিড এখন বেংক একাউণ্ট থকা হ'ব লাগিব। এছ বি আইৰ একাউণ্টটো প্ৰেফাৰেবল হয়, যদি এছ বি আইত আছে তেনেহ'লে এই স্কলাৰশ্বিপৰ কাৰণে বেছি ভাল। ইয়াত নাম মেনশ্যন কৰি দিছে। ইয়াৰ লগতে আপোনালোকে বেংক নেম, একাউণ্ট নাম্বাৰ, ব্ৰাঞ্চ নেম, আই এফ এছ চি ক'ড এইখিনি দিব লাগিব। 5 নম্বৰত কৈছে আপোনালোকৰ এই স্কলাৰশ্বিপটো আপোনালোকৰ ডি বি টি ডাইৰেক্ট বেংক ট্ৰেঞ্চফাৰৰ জৰিয়তে প্ৰদান কৰা হ'ব। ইয়াৰ পৰা 6 নম্বৰত কৈছে, তো 6 নম্বৰত কৈছে যিসকলৰ এই ডিলিভেণ্ট কোৱালিফিকেশ্যন আছে তেওঁলোকে আবেদন কৰিব পাৰিব। ইয়াৰ পিছত 7 নম্বৰ কৈছে যে এই বাজেটৰ ওপৰত ভিত্তি কৰিব, মেৰিট লিষ্ট আৰু মেৰিট লিষ্টৰ ওপৰত আৰু বাজেটৰ ওপৰত তেওঁলোকক স্কলাৰশ্বিপখিনি প্ৰদান কৰা হ'ব। তো আপোনালোকে কেনেকৈ এপ্লাই কৰিব, ইয়াৰ পৰা স্ক্ৰীণৰ পৰা আপোনালোকে পঢ়ি ল'ব পাৰে। তো আপোনালোকে প্ৰথমতে অনলাইন আবেদন কৰিব লাগিব www.directorateofhighereducation.assam.gov.inত 13 অক্টোবৰৰ পৰা 3 নৱেম্বৰ 2020লৈ। আৰু আবেদন কৰাৰ পিছত আপোনালোকে ইয়াৰ এখন প্ৰিণ্ট আউট উলিয়াই ল'ব লাগিব। ফাইনেল যিখন ছাবমিশ্যন কৰিব ফৰ্ম, সেই ফৰ্মখনৰ এখন প্ৰিণ্ট আউট উলিয়াই ল'ব লাগিব। আৰু সেইখন আপুনি যিখন কলেজত পঢ়ি আছে বা ইউনিভাৰ্চিটিত যতেই পঢ়ি নাথাকক তাত নি আপুনি এইখন ছাবমিট কৰিব লাগিব। যি অথৰিটি আছে বা দায়িত্ব আছে দিয়া আছে তেওঁৰ হাতত, তো ৰেজিষ্ট্ৰাৰ, প্ৰিন্সিপাল বা হেড অফ দ্য ইনষ্টিটিউটৰ হাতত আপুনি সেইখিনি জমা দিব লাগিব, আৰু তেওঁলোকে সেইখিনি আকৌ ভেৰিফাই কৰিব লাগিব। তো ইয়াৰ পৰা ডিটেইলছখিনি আপোনালোকে চাই ল'ব পাৰে।
কলেজ ভেরিফিকেশন হওয়ার পিছত এইখানে আকো প্রব লিস্টখানি আকো জমা দিব লাগিব ডাইরেক্টরেট অফ হায়ার এডুকেশন আসাম কাহিলিপাড়া গুয়াহাটী 781019 আর সিল সিগনেচার টাকা হব লাগিব 10 নভেম্বর 2020 আগতে আপনি আপনাদের জমা দিব লাগিব তো কি কি ডকুমেন্ট দিব লাগিব সি ডিসি বা এস টিঅ'ৰ দ্বাৰা স্বাক্ষৰ হোৱা হ'ব লাগিব যিখন আপোনাৰ অসমৰ বাসিন্দা বুলি প্ৰমাণ কৰিব তাৰপিছত চাৰ্টিফিকেট ফ্ৰম দ্য ৰেজিষ্ট্ৰাৰ হেড অফ দ্য ইনষ্টিটিউট তো আপুনি পঢ়ি আছে বৰ্তমানে সেই ইয়াৰ এখন প্ৰমাণপত্ৰ স্কেন কৰি আপলোড কৰিব লাগিব ইয়াৰ লগতে আপোনাৰ ফাইনেল মাৰ্কশ্বীট অফ লাষ্ট কোৱালিফাইং এক্সামিনেশ্যন যদি আপুনি বিয়াত পঢ়ি আছে তেনেহ'লে এইচ এছৰ মাৰ্কশ্বীটখন আপলোড কৰিব লাগিব যদি এম এড কৰি আছে বা পষ্ট গ্ৰেজুৱেশ্যন কৰি আছে তেনেহ'লে টি ডি চি বা বি এৰ আপুনি মাৰ্কশ্বীটখন আপলোড কৰিব লাগিব ইয়াৰ পিছত লাগিব ফটোগ্ৰাফ আৰু কেণ্ডিডেটৰ ছিগনেচাৰ ইয়াৰ লগতে যিসকলৰ নাম বা বেনিফিচিয়াৰী যিসকলৰ নাম আহিব লিষ্টত তেওঁলোকৰ নামটো ডাইৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন আসাম .gov.in চাব পাৰিব ইয়াৰ পিছত আহিলোঁ নেক্সট স্কলাৰশ্বিপৰ সেইটো হ'ল স্কলাৰশ্বিপ গাৰ্লছৰ কাৰণে ছোৱালীসকলৰ কাৰণে মাইনৰিটি কমিউনিটিৰ ইউ জি আৰু পি জি যিসকলে কৰি আছে যিসকল ছোৱালীয়ে তেওঁলোকে আবেদন কৰিব পাৰিব তো ইয়াত ছোৱালীসকলৰ কাৰণে এইচ এছত যদি তেওঁলোকে 50% মাৰ্ক পাইছে বা ডিগ্ৰীত 50% মাৰ্ক পাইছে তেওঁলোকে আবেদন কৰিব পাৰিব যদি বি এড পঢ়ি আছে তেনেহ'লে 6000 প্ৰতি বছৰে পাব আৰু যদি পষ্ট গ্ৰেজুৱেশ্যন কৰি আছে তেনেহ'লে 10000 প্ৰতি বছৰে পাই থাকিব তো এই স্কলাৰশ্বিপটো এপ্লাই কৰিবলৈ হ'লে জেনেৰেল কণ্ডিশ্যন হ'ল মাইনৰিটি কমিউনিটিৰ বাসিন্দা হ'ব লাগিব লগতে অসমৰ বাসিন্দা হোৱা হ'ব লাগিব মাইনৰিটি কমিউনিটিৰ পৰা বিলং কৰা হ'ব লাগিব লগতে অসমৰ বাসিন্দা হ'ব লাগিব যিসকলে 50%ৰ ওপৰত মাৰ্ক পাইছে আৰু এইচ এছ অথবা ডিগ্ৰী পাছ কৰিছে তো লগতে ইয়াত আপোনালোকে পি আৰ চি দিব লাগিব যিখন ডি চি অথবা এছ টি অ'ৰ দ্বাৰা ইছ্যু কৰা হ'ব লাগিব তো মাইনৰিটি কমিউনিটিত মুছলিম শিখ খ্ৰীষ্টিয়ান বুদ্ধিষ্ট জৈন আৰু এইসকলৰ এই কেটাগৰীৰ ছোৱালীসকলে এপ্লাই কৰিব পাৰিব তো গাৰ্জেণ্টৰ এনুৱেল ইনকাম 2 লাখৰ ওপৰত হ'ব নালাগিব ইয়াৰ উপৰি ছেল্ফ চাৰ্টিফাইড কমিউনিটি চাৰ্টিফিকেট প্ৰয়োজন হ'ব ষ্টুডেণ্টৰ পৰা ইয়াৰ পিছত 6 নম্বৰ চাব পাৰে স্কলাৰশ্বিপখিনি দিয়া হ'ব যিসকলে বৰ্তমান ৰেগুলাৰ ষ্টাডিং কৰি আছে বা পঢ়ি আছে চৰকাৰী বা প্ৰাদেশিকৃত কলেজত লগতে বা ইউনিভাৰ্চিটিত পঢ়ি আছে তেওঁলোককহে প্ৰদান কৰা হ'ব ইয়াৰ লগতে ষ্টুডেণ্টসকলৰ ভেলিড বেংক একাউণ্ট টকা হ'ব লাগিব যিকোনো নেশ্যনেলাইজ বেংকত এছ বি আইত হ'লে বেছি ভাল ইয়াৰ উপৰি 8 নম্বৰ চাব পাৰে ডাইৰেক্ট বেংক ট্ৰেঞ্চফাৰৰ জৰিয়তে এই স্কলাৰশ্বিপৰ এমাউণ্টখিনি প্ৰদান কৰা হ'ব বা ট্ৰেঞ্চফাৰ কৰা হ'ব ইয়াৰ লগতে চাব পাৰে এই স্কলাৰশ্বিপটো মেৰিট ৱাইজ বিতৰণ কৰা হ'ব আৰু বাজেটৰ ওপৰত ভিত্তি কৰি প্ৰদান কৰা হ'ব ইয়াৰ উপৰি স্কলাৰশ্বিপটো ৰিনিউ কৰিবলৈ হ'লে চাব পাৰে আপোনালোকে এই স্কলাৰশ্বিপটো ৰিনিউ কৰিবলৈ আকৌ যিসকলে 50% পাব তেওঁলোকে ৰিনিউ কৰিব পাৰিব লগতে 75% এটেণ্ডেঞ্চ টকা হ'ব লাগিব তো কেনেকৈ এপ্লাই কৰিব আপোনালোকে ছেম অনলাইনত এপ্লাই কৰিব লাগিব 13 অক্টোবৰৰ পৰা 3 নৱেম্বৰ 2020 এই স্কলাৰশ্বিপটো আপোনালোকে এপ্লাই কৰিবলৈ হ'লে যিটো আপোনালোকে অনলাইন এপ্লাই কৰিব এপ্লাই কৰাৰ পিছত ছেম ওপৰৰ এপ্লাই এপ্লিকেশ্যন ওপৰৰ স্কলাৰশ্বিপটোৰ ধৰণে ছেম আপোনালোকে কলেজত নি ভেৰিফিকেশ্যন কৰিব লাগিব ভেৰিফিকেশ্যন কৰি আকৌ সেইখন ছাবমিট কৰিব লাগিব এই তলৰ লাষ্ট পেজটোত দিয়া এড্ৰেছটোত এই পেজটো এই শাৰীটোত দিয়া এড্ৰেছটোত আপোনালোকে আকৌ পঠিয়াব লাগিব ইয়াৰ পিছত কি কি ডকুমেণ্ট দিব লাগিব আপোনালোকে 1 নম্বৰ হ'ল পি আৰ চি দিব লাগিব অসমৰ বাসিন্দা বুলি লগতে আপোনালোকে 2 নম্বৰ দিব লাগিব আপোনালোকৰ ইনকাম চাৰ্টিফিকেট দিব লাগিব 3 নম্বৰ দিব লাগিব যে আপুনি বৰ্তমানে পঢ়ি আছে বা ছোৱালী যিজনে এপ্লাই কৰিছে তেওঁ বৰ্তমানে পঢ়ি আছে বুলি সেই ইনষ্টিটিউশ্যনখনৰ পৰা ডমিচাইল দিব লাগিব ইয়াৰ পিছত ফাইনেল মাৰ্কশ্বীট দিব লাগিব এইচ এছ বা টি ডি চিৰ ইয়াৰ পিছত ফটোগ্ৰাফ আৰু ছিগনেচাৰ দিব লাগিব ইয়াৰ পিছত যিসকলে পি এইচ ডি এম ফিল এল এল এম কৰি আছে সেইসকলৰ প্ৰতিমাহত 1000 দিয়া হ'ব পি এইচ ডি কৰি আছে যিসকলে এম ফিল কৰি আছে যিসকলে 700 আৰু পি এইচ ডি এল এল এম কৰি আছে যিসকলে তেওঁলোকক 500 দিয়া হ'ব
এই স্কলারশিপটোর এপ্লাই করবলে হলে 50% মিনিমাম মার্ক টাকা হব লাগিব ইউ জি অথবা পি জিত প্রথম কন্ডিশনটো হল ইয়ার পিছত দুই নম্বর যিসকলে LLM, MPhil, PhD, Post Doctorate, Research Scholar কারণে এডমিশন লৈছে 2020-21 বর্ষৰ কাৰণে তেওঁলোক এই স্কলারশিপটোৰ কাৰণে ইলিজিবল হয় আৰু অসমৰ যিসকল বাসিন্দা তেওঁলোকে আবেদন কৰিব লাগিব লগতে তেওঁলোকে PRC মেণ্ডেটৰিলি বা বাধ্যতামূলক দিব লাগিব ইয়াৰ পিছত 4 নম্বৰ চাব পাৰে ষ্টুডেণ্টসকলৰ ভেলিড বেংক একাউণ্ট টকা হ'ব লাগিব আৰু SBI টকা হ'লে বেছি ভাল লগতে তেওঁলোকে আবেদনৰ সময়ত বেংক নেম একাউণ্ট নম্বৰ ব্ৰাঞ্চ নেম IFSC কোড এইখিনি দিব লাগিব আৰু এই স্কলারশ্বিপটোৰ DBT চিষ্টেম ডাইৰেক্ট বেংক ট্ৰেন্সফাৰৰ জৰিয়তে প্ৰদান কৰা হ'ব বা ট্ৰেন্সফাৰ হ'ব ইয়াৰ পিছত যিসকলে এই ৰিলেভেণ্ট কোৱালিফিকেশ্যন আছে তেওঁলোকে আবেদন কৰিব পাৰিব যিকোনো ৰিকগনাইজ ইনষ্টিটিউচনৰ পৰা তো কেনেকৈ এপ্লাই কৰিব আপোনালোকে অনলাইনত গৈ আবেদন কৰিব লাগিব ইয়াত আপোনালোকে ৱেবছাইটটো চাব পাৰে ডাইৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন assam.gov.in এই ৱেবছাইটত গৈ আপোনালোকে আবেদন কৰিব পাৰিব 13 অক্টোবৰৰ পৰা 3 নৱেম্বৰ 2020লৈকে এই স্কলাৰশ্বিপটোৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব ইয়াৰ পিছত আবেদন কৰাৰ পিছত আপোনালোকে প্ৰিণ্ট আউট ওলাই ল'ব লাগিব এপ্লিকেশ্যন ফৰ্মখন আৰু সেইখন নি আপোনাৰ ইনষ্টিটিউচনত নি সেইখন ভেৰিফাই কৰাব লাগিব ভেৰিফাই কৰাই আকৌ তলৰ যিটো এড্ৰেছ দিয়া আছে এই যিটো ওপৰৰ এড্ৰেছ ডাইৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন আসাম কাহিলিপাৰা গুৱাহাটী এই এড্ৰেছটোত আপোনালোকে চেণ্ড কৰিব লাগিব আৰু 10 নৱেম্বৰ 2020ৰ আগতে কি কি ডকুমেণ্ট দিব লাগিব আপলোড কৰিব লাগিব স্কেন কপি আপলোড কৰিব লাগিব প্ৰথমতে PRC DC STOৰ পৰা ইয়াৰ পিছত আপুনি বৰ্তমানে পঢ়ি আছে বুলি এখন যিখন ইনষ্টিটিউটত পঢ়ি আছে সেইখনৰ পৰা এখন ডমিচাইল দিব লাগিব এখন চাৰ্টিফিকেট দিব লাগিব ইয়াৰ পিছত আপলোড কৰিব লাগিব চাৰ্টিফিকেট ৰিচাৰ্চ গাইডৰ পৰা যিজনৰ আণ্ডাৰত আপুনি ৰিচাৰ্চ কৰি আছে অথবা এডমিশ্যন ৰিচিপ্ট আপলোড কৰিব লাগিব ইয়াৰ স্কেন কপি লগতে ইয়াৰ পিছত আপলোড কৰিব লাগিব ফাইনেল মাৰ্কশ্বীট UG অথবা PGৰ মাৰ্কশ্বীট ইয়াৰ পিছত ফটোগ্ৰাফ আৰু ছিগনেচাৰ কেণ্ডিডেটৰ আপলোড কৰিব লাগিব যিসকলৰ নাম আহিব লিষ্টত মেৰিট লিষ্টত যদি আপোনাৰ নাম আহে তেনেহ'লে আপোনাৰ নামটো আপুনি ডাইৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন assam.gov.in-ত গৈ আপুনি চাব পাৰিব ভিডিওটো চাই এনেকুৱা পালে কমেণ্ট কৰি জনাব পাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰিব আৰু যদি কিবা ভুল ভ্ৰান্তি পায় তেনেহ'লে ক্ষমা কৰিব অনুগ্ৰহ কৰি চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি ল'ব লগতে কাষতে অহা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে প্ৰতিদিনে এনেকুৱা ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিব পাৰে ভিডিঅ'টো আপোনালোকৰ সকলো বন্ধু বান্ধৱীৰ ওচৰলৈ শ্বেয়াৰ কৰি দিব তেনেহ'লে আজিলৈ আহিছোঁ আপোনালোকৰ আজিৰ দিনটো শুভ হওক মংগলময় তাৰে কামনাৰে কালি আকৌ এটা নতুন ভিডিঅ'ত লগ পাম জয় হিন্দ জয় আই অসম